Namaskar Sagotam. Ya hoise final report studio at my Pranjal. Guwahati Rajpathot Jubotik Surika Ghator ek khobor ahise. Disputanar Homipote Hongotito hoise ei ghotona. Surire Hani Khusi Hotya Korar Chesta Jubotik. Ankita Das Namor Jubotik Gorakik Akromon Osinakto Durbrittor. Ei ghotona Sandarbhot Mukh Khula Nai Dispur Arokkhe. Guwahati Ekhon Byaktigoto Chikitsalayot Bharti Korua Hoise Jubotik Gorakik. Punorbar Janaisu Guwahati Rajpathot Jubotik Surika Ghat. Disputanar Homipote Hongotito hoise ei ghotona. Surire Hani Khusi Hotya Korar Chesta Jubotik Gorakik. অঙ্কিতা দাস নামৰ যুৱতী গৰাকীক আক্ৰমণ অচিনাক্ত দুৰ্বৃত্তৰ এই ঘটনা সন্দৰ্ভত মুখ খোলা নাই দিছপুৰ আৰক্ষীয়ে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যুৱতী গৰাকীক এতিয়া গুৱাহাটীত জনসাধাৰণৰ নিৰাপত্তাক লৈ বারে বারে প্ৰশ্ন উত্থাপন হৈ থকা হৈছে আজি বিভিন্ন প্ৰান্তত চুৰিৰ ঘটনা সংঘটিত হৈছে সুপাৰমাৰ্কেটত চুৰিৰ ঘটনা সংঘটিত হৈছে কালি লালগণেশৰ ফালে চুৰিৰ ঘটনা সংঘটিত হৈছিল এনেধৰণে বিভিন্ন প্ৰান্তত চুৰি বা অপৰাধজনিত ঘটনা সংঘটিত হৈ আছে ইয়াৰ মাজতে যুৱতীক সুৰিকা ঘাটৰ ঘটনা যেন গুৱাহাটীখন এতিয়া অপৰাধীৰ তিঘিলঘিলনিৰ নগৰীলৈ পৰিণত হৈছে তিঘিলঘিলাই ঘূৰি ফুৰিছে গুৱাহাটী মহানগৰীত এতিয়া অপৰাধী চক্ৰয় ৰাজপথতে যুৱতীক সুৰিকা ঘাট দিশপুৰ থানাৰ সমীপতে সংঘটিত হলি ঘটনা চুৰিৰে হানি খুচি হত্যা কৰাৰ চেষ্টা যুৱতীক অংকিতা দাস নামৰ যুৱতীগৰাকীক আক্ৰমণ অচিনাক্ত দুৰ্বৃত্তৰ এই ঘটনা সন্দৰ্ভত কিন্তু দিশপুৰ আৰক্ষীয়ে এতিয়ালৈকে মুখ খোলা নাই গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে সেই যুৱতীগৰাকী অপৰাধীৰ ঘাটিত পৰিণত হৈছে গুৱাহাটী মহানগৰী বিক্ষিপ্ত ঘটনাৰে ভৰি পৰিছে গুৱাহাটী মহানগৰী অপৰাধীৰে যেন থাক খাই পৰিছে গুৱাহাটী মহানগৰী গোটেই গুৱাহাটীতে যেন অপৰাধীয়ে তিঘিলঘিলাই ঘূৰি ফুৰিছে চুৰেই হওক ডকাইতেই হওক হত্যাকাৰীয়ে হওক লুণ্ঠনকাৰীয়ে হওক গুৱাহাটীখনত যেন এতিয়া পিয়াপি দি ঘূৰি ফুৰিছে এইবোৰ দুষ্ট চক্ৰয় গুৱাহাটী ৰাজপথত যুৱতীক সুৰিকা ঘাটৰ ঘটনাই স্বাভাৱিকতেই কিছু পৰিমাণে হলেও আতংকৰ সৃষ্টি কৰিছে দিশপুৰ থানাৰ সমীপতেই এই ঘটনা সংঘটিত হৈছে চুৰিৰে হানি খুচি হত্যা কৰাৰ চেষ্টা যুৱতীগৰাকীক অংকিতা দাস নামৰ যুৱতীগৰাকীক আক্ৰমণ অচিনাক্ত দুৰ্বৃত্তৰ এই ঘটনা সন্দৰ্ভত মুখ খোলা নাই কিন্তু এতিয়ালৈকে দিশপুৰ আৰক্ষীয়ে বৰ্তমান যুৱতীগৰাকীক এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নিশাৰ গুৱাহাটীত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে তাকো এখন দিশপুৰ আৰক্ষী থানা যিখন দিশপুৰ আৰক্ষী থানাত দুজনকৈ অচি নিয়োগ কৰা হৈছে সেই দিশপুৰ আৰক্ষী থানাৰ সমীপতে এই ঘটনা সংঘটিত হৈছে যিখন দিশপুৰ আৰক্ষী থানাত দুজনকৈ অচিয়ে দায়িত্ব পালন কৰি আছে যিখন দিশপুৰ আৰক্ষী থানাই বিশেষকৈ ৰাজধানী এই অঞ্চলবোৰৰ নিৰাপত্তা সুনিশ্চিত কৰাটো তেওঁলোকৰ দায়িত্ব সেই দিশপুৰ থানাৰ সমীপতে এই ঘটনা সংঘটিত হৈছে সঁচাকৈ অতি লজ্জাজনক আৰু চিন্তনীয়তা বিষয় দিশপুৰ থানাৰ সমীপত এগৰাকী যুৱতীক চুৰিকাঘাত কৰি আঁতৰি যাবলৈ সক্ষম হৈছে অপৰাধী চুৰিৰে হানি খুচি হত্যা কৰাৰ চেষ্টা কৰা হৈছিল যুৱতীগৰাকীক অংকিতা দাস নামৰ যুৱতীগৰাকীক আক্ৰমণ কৰিলে অচিনাক্ত দুৰ্বৃত্তই সমগ্ৰ ঘটনা সন্দৰ্ভত ৰহস্যৰ সৃষ্টি হৈছে এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত বৰ্তমান যুৱতীগৰাকীক ভৰ্তি কৰোৱা হৈছে কিছু সংকটজনক অৱস্থা বুলি আমি জানিব পাৰিছোঁ আমাৰ খটিত সাংবাদিক অসীম বৰ্তমান পুনপতি সম্প্ৰচাৰত আছে অসীম ভয়ংকৰ খবৰ সন্মুখত আহিছে নিশ্চয় প্ৰাঞ্জল এক ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব কিয়নো কেইটামান মুহূৰ্তৰ পূৰ্বে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতীক আচলতে হাৰি খুচি হত্যা কৰাৰ অপচেষ্টা কৰিছে এজন যুৱকে আৰু সেই ঘটনা সংঘটিত হৈছে বেলতলা চাৰ্ভেত দিশপুৰ আৰক্ষী থানাৰ পৰা মাত্ৰ কিছু নিলগত সংঘটিত হৈছে এই ঘটনা জানিব পৰা মতে যি আমাৰ হাতলৈ খবৰ আহিছে সেই খবৰ অনুসৰি বেলতলা চাৰ্ভেত যুৱতীগৰাকী এটা ফ্লেটত আছিল আৰু সেই ফ্লেটটোৰ পৰা ওলাই অহাৰ সময়তে বা ফ্লেটটোত থকাৰ সময়তে এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে প্ৰাঞ্জল এক ভয়ংকৰ ঘটনা দিশপুৰ আৰক্ষী বা মহানগৰ আৰক্ষীক লজ্জানত কৰা এটা ঘটনা সংঘটিত হৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে দিশপুৰ আৰক্ষী থানাত দুজনকৈ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বা দুজনকৈ অচিক নিয়োগ কৰা হৈছে তেনে এখন আৰক্ষী থানাৰ সমীপতে এই যি ঘটনা সংঘটিত হৈছে এই ঘটনা সঁচাকৈ লজ্জাজনক এক দুৰ্ভাগ্যজনক আৰু যি খবৰ আছে আমাৰ হাতত সেই খবৰ অনুসৰি
যিগৰাকী যুৱতীক এই মুহূৰ্তত চিকিৎসালয়ৰ বিচনাত আছে সংকটজনক অৱস্থাত, সেই যুৱতীগৰাকীক ঘানিকুচি হত্যা কৰিবলৈ চেষ্টা কৰা হৈছিল। আৰু অতিকৈ ভয়ংকৰ কথাটো হৈছে যে যুৱতীগৰাকীৰ ডিঙিত আঘাত কৰিছিল, ডিঙিত ছুৰীৰে, চোকা অস্ত্ৰে বা ছুৰীৰে আচলতে আঘাত কৰিছিল, ভয়ংকৰভাৱে আঘাত কৰিছিল বুলি খবৰ আহি পৰিছে, বা ভয়ংকৰভাৱে আঘাত কৰা বুলি জানিব পৰা গৈছে। ডিঙিত আঘাত কৰিছে আৰু সমান্তৰালভাৱে সেই যুৱতীগৰাকীক সেই ঘটনাৰ সময়ত বচাবলৈ যোৱা, ৰক্ষা কৰিবলৈ যোৱাৰ সময়ত ৰক্ষা কৰিবলৈ যোৱা এজন যুৱককো আচলতে গুৰুতৰভাৱে আঘাত কৰিছে বুলি জানিব পৰা গৈছে। কিন্তু লক্ষণীয় বিষয়টো হৈছে যে দিছপুৰ আৰক্ষী থানাৰ কিছু নিলগতে সংঘটিত হৈছে এই ঘটনা, যিহেতু বেছি সময় বৰ্তমানো হোৱা নাই, 11 বাজি গৈছে। আৰু এটা কথা, কিন্তু বাস্তৱ কথা নাজানো কি অভাৱ আৰক্ষীৰ ওচৰত, মানৱ সম্পদৰে অভাৱ, মানুহটো ভৰ্তি হৈয়ে আছে, কি অভাৱ আৰক্ষীৰ নাজানো। হয়তো অসীমৰ তালৈ মোৰ মাতটো ভালদৰে যোৱা নাই, কিন্তু আৰক্ষীয়ে নিজৰ দায়িত্ব ক'ৰবাত যেন ভালদৰে পালন নকৰে। কাৰণ আমি পেট্ৰলিং গুৱাহাটীতে দেখোঁ, আৰক্ষীয়ে পেট্ৰলিং ভালদৰে নকৰে, সেইটো এটা গুৰুতৰ অভিযোগ। ঠায়ে ঠায়ে চুৰি ঘটনা হৈ আছে, ডকাইতিৰ ঘটনা হৈ আছে, মানুহ হত্যা কৰিবলৈ চেষ্টা কৰা হৈছে ৰাজপথত, আমি কিন্তু পেট্ৰলিং নেদেখোঁ। অসীমৰ কাষলৈ হয়তো মোৰ মাতটো যোৱা নাই, মই চেষ্টা কৰিম অসীমৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ। কিন্তু চুৰিৰে হানিকুচি এগৰাকী যুৱতীক গুৱাহাটী মহানগৰীৰ মাজমজিয়াত, তাকো এখন আৰক্ষী থানাৰ সমীপতেই হত্যা কৰাৰ চেষ্টা কৰাৰ ঘটনা অতি তাৎপৰ্যপূৰ্ণ। আৰু আমি বাৰে বাৰে সেইটো কথা ক'ব লাগিব, গুৱাহাটীত যিমানেই আৰক্ষীৰ নিৰাপত্তাৰক্ষীৰ সংখ্যা বৃদ্ধি পোৱা বুলি চৰকাৰে দাবী নকৰক কিয়, যিমানেই নতুন নতুন নিযুক্তি নহওক কিয় আৰক্ষীত, কিন্তু যেনেধৰণৰ পেট্ৰলিং হ'ব লাগে, নাইট ডিউটি যেনেধৰণে কৰিব লাগে আৰক্ষীয়ে, ঠিক তেনেধৰণে আমি দেখা নাপাওঁ। গুৱাহাটীৰ বাবে এয়া অত্যন্ত দুৰ্ভাগ্যৰ বিষয়। এই খবৰবোৰ আমি বাৰে বাৰে বাতৰি সম্প্ৰচাৰ কৰিও থাকোঁ, এই খবৰবোৰ আমি আমাৰ সংবাদ মাধ্যমৰ জৰিয়তে উপস্থাপনো কৰি থাকোঁ, কিন্তু কি হ'ব, এইবোৰ উপস্থাপন কৰাৰ পাছতো আৰক্ষীয়ে বিষয়বোৰ গুৰুত্ব সহকাৰে নলয়। হয়তো আৰক্ষীৰ কোনোবা ঊৰ্ধ্বতন কৰ্তৃপক্ষই বিষয়বোৰ যেনেধৰণে চাব লাগে, মেনেজমেণ্ট যেনেধৰণে কৰিব লাগে, হয়তো তেওঁলোকৰ তাত সেই মেনেজমেণ্টৰ কিবা পাৰদৰ্শিতাৰ অভাৱ থাকিব পাৰে, তেনেধৰণৰ সন্দেহ হয়। অতি দুৰ্ভাগ্যজনক, মহানগৰীত নিৰাপত্তা নোহোৱা হৈছে, চুৰি ডকাইতিৰ ঘটনা নিত্য নৈমিত্তিকভাৱে এতিয়া যেন প্ৰতিদিনেই হ'ব ধৰিছে, মানুহৰ ঘৰত কোনো লোক সুৰক্ষিত নহয়, মানুহৰ ঘৰত প্ৰৱেশ কৰি আনকি এটা চৌহদত আনকি বহু ঘৰ মানুহ থকাৰ পাছতো সেই চৌহদটোত আহিয়ে চুৰে চুৰি কৰি আঁতৰি যাবলৈ সক্ষম হয়, তাতোকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে। এইবাৰ এগৰাকী যুৱতীক হত্যা কৰিবলৈ চেষ্টা কৰা হ'ল গুৱাহাটী মহানগৰীৰ মাজমজিয়াত, তাকো দিছপুৰ আৰক্ষী থানাৰ সমীপতেই, যিখন দিছপুৰ আৰক্ষী থানাত দুজনকৈ অচি নিয়োগ কৰা হৈছে, সেই আৰক্ষী থানাখনৰ সন্মুখতেই বা সমীপতেই এনেধৰণৰ ঘটনা সংঘটিত হোৱাটো দুৰ্ভাগ্যজনক। অসীম, পোনপটীয়া সম্প্ৰচাৰত আকৌ এবাৰ গৈছোঁ আপোনাৰ কাষলৈ, বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে, যুৱতীগৰাকীৰ অৱস্থা সংকটজনক বুলি আপুনি কৈছে, আৰু কি কি তথ্য আছে, কোনোবাই দেখিছিল নেকি? নিশ্চিতভাৱে প্ৰত্যক্ষদৰ্শী আছে বুলি আমাৰ হাতলৈ খবৰ আহি পৰিছে। ইতিমধ্যে মই প্ৰাঞ্জল উল্লেখ কৰিছোঁ যে বেলতলা চাৰ্ভেত থকা যিটো ফ্লেট, সেই ফ্লেটটোৰ পৰা ওলাই অহাৰ সময়ত বা সেই ফ্লেটটোৰ ভিতৰতে হয়তো এই ঘটনা সংঘটিত হৈছে, কিন্তু চি চি টিভি কেমেৰাৰ ভিজুৱেলো বিভিন্নজনে আচলতে আমাক বা সংবাদ মাধ্যমৰ হাতত দিবলৈ কুণ্ঠাবোধ কৰিছে বা সংবাদ মাধ্যমৰ হাতত তুলি দিয়া নাই কোনো ধৰণৰ চি চি টিভি ভিজুৱেল, কিন্তু সেই ফ্লেটটোত চি চি টিভি আছিল। কিন্তু সেই চি চি টিভি ভিজুৱেল কি কাৰণে আচলতে সংবাদ মাধ্যমৰ হাতত দিয়া নাই, সেয়া ৰহস্যজনক। কাৰণ হয়তো আৰক্ষী প্ৰশাসনেও বা দিছপুৰ হয়তো বাধা ৰূপ কৰিব পাৰে চি চি টিভি ভিজুৱেল দিয়াৰ ক্ষেত্ৰত, গতিকে চি চি টিভি ভিজুৱেল এই মুহূৰ্ত পৰ্যন্ত লাভ কৰা নাই। আৰু সমান্তৰালভাৱে ক'ব লাগিব, এই যে সমগ্ৰ ঘটনা সংঘটিত হৈছে, এই ঘটনা হয়তো প্ৰেমজনিত কাৰণত ঘটিব পাৰে। কাৰণ ইতিমধ্যে আমি যি খবৰ পাইছোঁ, সেই খবৰ অনুসৰি এই যিগৰাকী যুৱতীক আক্ৰমণ কৰিছে, ডিঙিত আক্ৰমণ কৰিছে, অতি ভয়ংকৰভাৱে চুৰিৰে আক্ৰমণ কৰিছে, গতিকে এই যুৱতীগৰাকীয়ে, আমাৰ হাতলৈ যি খবৰ আহি পৰিছে, এই যুৱতীগৰাকীয়ে ইয়াৰ পূৰ্বে দিছপুৰ আৰক্ষী থানাত যিজন যুৱকে এই মুহূৰ্তত আঘাত কৰিছে, যিজন যুৱকে এই মুহূৰ্তত সেই যুৱতীগৰাকীক ঘানিকুচি হত্যা কৰাৰ চেষ্টা কৰিছে, সেই যুৱতীগৰাকীৰ বিৰুদ্ধে FIR বা এক এজাহাৰ দাখিল কৰিছিল বুলি জানিব পৰা গৈছে দিছপুৰ আৰক্ষী থানাত। গতিকে দিছপুৰ আৰক্ষী থানাত কি কাৰণত এজাহাৰ দাখিল কৰিছিল ইয়াৰ পূৰ্বে, সেয়াও কিন্তু এই মুহূৰ্তত ৰহস্যজনক বিষয়। আৰু সমান্তৰালভাৱে আমি যি খবৰ পাইছোঁ, সেই খবৰ অনুসৰি বিভিন্ন সময়ত এই যুৱতীগৰাকীক পিছা কৰি থাকে, বিভিন্ন সময়ত যিগৰাকী অংকিতা দাস নামৰ যুৱতীগৰাকী বিভিন্ন সময়ত আচলতে মানসিকভাৱে হেৰেচমেণ্ট কৰি থকা বা মানসিকভাৱে হয়তো তেওঁক অত্যাচাৰ কৰি থাকিবলৈ চেষ্টা কৰে, বিভিন্ন সময়ত তেওঁৰ পিছা কৰি থাকে বুলি খবৰ আহি পৰিছে। গতিকে হয়তো প্ৰেমজনিত কাৰণত এনে ঘটনা সংঘটিত হ'ব পাৰে, কিন্তু যি কাৰণতে এই ঘটনা সংঘটিত নহওক, প্ৰাঞ্জল, মহানগৰ আৰক্ষীৰ বাবে লজ্জাজনক বিষয়, মহানগৰত বসবাস কৰা প্ৰতিগৰাকী যুৱতীৰ বাবে এক চিন্তনীয় বিষয়। কাৰণ যিখন মহানগৰীত আৰক্ষী প্ৰশাসনে গিজ গিজাই থাকে, সেইখন মহানগৰীতে 11 বজাৰ পূৰ্বে প্ৰায় 10 বজাতে যদি বা 10:30 বজাতে যদি এনে ঘটনা সংঘটিত হয়, তাকো নিজা যি স্থান, নিজে
অকাজি সাখে স্থানতে যদি এনে ঘটনা সংঘটিত হয় কিন্তু অতিকৈ দুর্ভাগ্যজনক কিন্তু গুরুত্বপূর্ণ বিষয়টো হৈছে সমান্তৰালভাৱে বহু প্ৰশ্নৰ সৃষ্টি হৈছে বহু প্ৰশ্ন মনলৈ আহিছে প্ৰতিগৰাকী লোকৰ কাৰণ যেটো ফ্লেটত আছিল বেলতলা সার্ভে সেই ফ্লেটটো আসলে কেনে কৈ ঘটনা সংঘটিত হবলৈ পালে সেই ফ্লেটটোলৈ যুবকজন কেনে কৈ গল সেই ফ্লেটটোলৈ যুবকজনে গৈ কেনে কৈ আক্রমণ কৰিবলৈ পালে বা কিয় আক্রমণ করলে বহু প্রশ্নর কিন্তু এই মুহূর্তে উদ্বেগ ঘটিছে আর সমান্তরভাবে প্রাঞ্জল কব বিচারিম কিছু মুহূর্তর পিছতে এই স্থানত মাক উপস্থিত হব মাতৃ উপস্থিত হব বলে আমি জানিব পারিছো গতি মাতৃ উপস্থিত হওয়ার পিছনে আমি মাতৃ ভাষ্য লোবলৈ চেষ্টা করি কিন্তু এই মুহূর্ত পুনর্বার কইসো এগারী যুবতীক হানি খুশি হত্যা করার চেষ্টা করা হয়েছে সমান্তরভাবে সেই যুবতীগীক রক্ষা করবলে যা আন এজন যুবক হয়তো সেই যুবতীগীর কোনো বন্ধু হব পারে সেই যুবকজনকো কিন্তু গুরুতরভাবে আঘাত করেছে বলে খবর আই পড়েছে কিন্তু এই মুহূর্ত পর্যন্ত এই জি এন আর সি জি হসপিটাল দিসপুরস্থিত জি এন আর সি জি হসপিটাল আছে এই হাসপাতালতে এই মুহূর্ত সেই যুবতীগীক চিকিৎসাধীন করে থাকা হয়েছে অতি সংকটজনক অবস্থা আছে বলে জানি পরা গেছে ডিঙিত আঘাত করেছে অতি ভয়ঙ্করভাবে আঘাত করেছে আর সেই যিজন যুবকে আঘাত করেছে সেই যুবকজন কিন্তু বর্তমান পর্যন্ত পলাতক আর সেই যুবতীগীক যেহেতু বর্তমান সময় মুমূর্ষ অবস্থা বা সংকটজনক অবস্থা ভর্তি করা হয়েছে হাসপাতালত গতি যুবতীগীক যেটা সুস্থ হব যেটা আর ভাষ্য গ্রহণ করব হয়তো সেই যুবকজনের সবিশেষ তথ্য লাভ করিম বা সবিশেষ তথ্য লাভ করবল সক্ষম হম কিন্তু সেই যুবতীগীক বা সেই মাতৃগী আহি সংবাদ মাধ্যমের আগত যদি ভাষ্য প্রদান করে মাতৃগী যদি এই বিষয়ে কিনা জানে যুবকজনের নাম যদি কিনা জানে কারোবার উপর যদি সন্দেহ হয় তেনহলে কিন্তু পরবর্তী সময়ত আমি সকল তথ্য দিব পারিম কিন্তু গুরুত্বপূর্ণ বিষয়টি হয়েছে সাড়ে দশ বজাত বা এগারো বজার ভিতরতে এই যে ঘটনা সংঘটিত হয়েছে অঙ্কিতা দাস নামের এগারী যুবতীক হানি খুশি যেদরে হত্যা করার চেষ্টা করা হয়েছে এয়া কিন্তু অতিক দুর্ভাগ্যজনক অতিক লজ্জাজনক মহানগর আরক্ষীর যে ব্যর্থতা সেই ব্যর্থতা কিন্তু এই মুহূর্তে ধরা পড়া পরিলক্ষিত হয়েছে নিশ্চয় আৰু এই মুহূৰ্তত অন কেমেৰাত পুনৰীয়া সম্প্ৰচাৰত পৰিয়ালৰ লোকৰ মন্তব্য শুনাবলৈ চেষ্টা কৰিম পৰিয়ালৰ লোকে মন্তব্য এই মুহূৰ্তত প্ৰদান কৰিব গতিকে পৰিয়ালৰ লোকৰ মন্তব্য আমি শুনাবলৈ চেষ্টা কৰিম মই খবৰ পাই পেলাই আহিছো মোৰ ভাগিনী কিমান দুখ পাইছে আঘাত পাইছে ইঞ্জিয়ৰ হৈছে বুলি কৈছে মোৰ লগত কথা পাতিছে সন্দেহ মানে সন্দেহ কথাটো আমি কব নোৱাৰো এতিয়া কাৰণ তাইটো চাকৰি কৰে বিভাগত চাকৰি কৰে কিন্তু কথা হল চাকৰি কৰে যেতিয়া মই থাকো দূৰত গতিকে এইটো বস্তু যেতিয়া খবৰ পাইছো মই সেইকাৰণে মই দৌৰাদৌৰিকে আহিছোঁ আহি মই ভাগিনীক চাইছোঁ চাই দেখিছোঁ অলৰেডি ডক্টৰে কামখিনি তেওঁলোকে কৰিছে আৰু সেই হিচাপে নিশ্চয় ট্ৰিটমেণ্টখিনি হ'ব মই ডক্টৰৰ লগত কথা পাতিছোঁ এতিয়া ষ্টেবল আছে ঘৰ ক'ত হয় যুৱতীগৰাকী মানে আপোনাৰ ভাগিনৰ ঘৰ ভাগিনী ভাগিনীটো ইয়াতে থাকে গুৱাহাটীত এনেই অৰিজিনেল হ'ল গোৱালপাৰা নিজা ফ্লেট অকলে থাকে মাকো থাকে কিন্তু আজি মাক নাছিল এইকেইদিন কেইদিনমান মাকে নাথাকিলে অহা নাই সেই মুহূৰ্তত আহি আছে বাৰু মাক পৰিয়ালৰ লোক আহি আছে অঁ ময়ো খবৰ পাই আহিছোঁ আৰু মাক আহি আছে আপুনি ইয়াতে থাকি মই নাথাকো মই খবৰ পাই সময় ধৰিছিলে এই ঘটনা সময়টো মই এতিয়া একদম ইমানখিনি কথা নাজানো মই খবৰ পাই দৌৰি আহিছোঁ অঁ জব কৰি বিবৰুৱাত কৰি আছে বিবৰুৱা হস্পিটেল অঁ সেই মুহূর্তে আমি পোনপটীয়া সম্প্রচারত সেই মন্তব্য আমি শুনাবলৈ চেষ্টা করছো পরিয়ালৰ এগৰাকী ব্যক্তি পৰিয়ালৰ ব্যক্তিগৰাকী ইতিমধ্যে সেই মন্তব্য প্রদান কৰিছে আৰু আমি নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰত্যেকগৰাকী দৰ্শকক এই মুহূৰ্তত আমি সেই মন্তব্য শুনাইছোঁ আৰু ইতিমধ্যে পৰিয়ালৰ যিগৰাকী ব্যক্তিয়ে ভাষ্য প্ৰদান কৰিছে তেখেতে পোনপটীয়া সম্প্ৰচাৰত তেওঁ মন্তব্য কৰিছে যে যুৱতীগৰাকী বেলতলা সার্ভে থকা যিটো ফ্লেট সেই ফ্লেটটোত আচলতে থাকে নিজা ফ্লেট হয় সেই ফ্লেটটোত থাকে আৰু সেই ফ্লেটটোত থকাৰ অৱস্থাতে এই ঘটনা সংঘটিত হৈছে আৰু সমান্তৰালভাৱে সেই যুৱতীগৰাকী বিপুৰৰ যিখন হাস্পাতাল আছে সেই হাস্পাতালখনত কর্মরত বলে জানিব পৰা গৈছে কিন্তু তেখেত নার্স চিকিৎসক নে আন কিবা সেই কথা বর্তমান পর্যন্ত জানিব পৰা হোৱা নাই কিন্তু ইতিমধ্যে মোমায়েকে জনোৱা অনুসৰি পৰিয়ালৰ লোক আহি আছে পৰিয়ালৰ লোক আৰু কিছু মুহূৰ্তৰ পিছতে হয়তো এই ঘটনা এই স্থানত উপস্থিত হ'ব আৰু যুৱতীগৰাকীৰ ঘৰ গোৱালপাৰাত বুলি ইতিমধ্যে জনাইছে তেখেতৰ মোমায়েকে গতিকে গোৱালপাৰাৰ যুৱতী গুৱাহাটীত থাকে মাকো থাকে লগত কিন্তু কেইটামান দিন ধৰি মাক হয়তো তেওঁৰ সৈতে নাছিল আৰু সেই নথকাৰ সুযোগতে হয়তো যুবকজনের সৈতে কিছু হয়তো ঘটনা সংঘটিত হব পারে আর অবশেষত এই যে ভয়ঙ্কর ঘটনা এই ভয়ঙ্কর ঘটনা কিন্তু সংঘটিত হয়েছে প্রাঞ্জল
অখিম বহুখিনি তথ্য এতিয়াও ফাদিল হবলৈ বাকী আছে বাৰু, কিন্তু মূল কথাটো হৈছে যে যুৱতীগৰাকীয়ে এখন এজাহাৰ দিয়া বুলি উল্লেখ কৰিছে আপুনি। আপুনি হয়তো তথ্য পাইছে সেইখিনি, ইয়াৰ পূৰ্বে যদি এজাহাৰ দি থৈ দিছিল তেনেহ'লে আৰক্ষীৰ দায়িত্ব আছিল সুৰক্ষা ব্যৱস্থাটো যুৱতীগৰাকীৰ বাবে কৰা। আৰু দ্বিতীয় কথাটো, দ্বিতীয়টো বিন্দু হ'ল যে যুৱতীগৰাকী ফ্লেটৰ পৰা ওলাই আহিছিল, ৰাস্তালৈ আহিছিল নেকি, ৰাস্তাত এই ঘটনা সংঘটিত হৈছে নে ফ্লেটৰ চৌহদৰ ভিতৰত এই ঘটনা সংঘটিত হৈছে, আকৌ এবাৰ সেইটো স্পষ্টীকৰণ বিচাৰিছোঁ। নিশ্চয়কৈ চাওক, আচলতে ফ্লেটৰ কোনোবাই যদি কৈছে ফ্লেটৰ ভিতৰত, কোনোবাই কৈছে ফ্লেটৰ বাকীৰত, কিন্তু আমাৰ হাতলৈ যি খবৰ আহি পৰিছে খবৰ অনুসৰি ফ্লেটৰ ভিতৰতে এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে মোৰ সতীৰ্থগৰাকীক ইতিমধ্যে যি খবৰ আমি সেই খবৰ লাভ কৰা অনুসৰি আচলতে ক'ব লাগিব যে ফ্লেটটোৰ ভিতৰতে এই ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে মন্তব্য কৰিছে। গতিকে আমি আন এটা মন্তব্য শুনাম, আমি আন এটা মন্তব্য আমি পোনপটীয়া সম্প্ৰচাৰত আমি আন এটা মন্তব্য শুনাম। অংকিতাৰ হেৰি হৈছে, অংকিতাৰ কোনোবা চুৰি মাৰিছে আৰু তাৰ গোটেই গাটো বোলে ব্লাড। মই ফোন পাই লগে লগে মই গ'লোঁ, যাই দেখা পাইছোঁ তাই চিৰিত পৰি আছে, তাই চিৰিত পৰি আছে আৰু 108 আহিছে, একেলগে 108 দাঙি মই তাইক লৈ লৈ আহিছোঁ। এই ঘটনাটোৰ বিষয়ে ইমান ভালকৈ গম নাপাওঁ মই, ইমান আগতে ইমান ভালকৈ নাজানো, খালি মই এটা খালি গম পাওঁ যে ল'ৰাটো বোলে মানে পিছা কৰি থাকে বা এনেকৈ তাৰ কেইদিনমান আগতে কেছো দিছে বোলে দিছপুৰ থানাত কেছো দিছে, কিন্তু কি ৰিলেশ্যন কেনেকুৱা ৰিলেশ্যন মই এইবিলাক গম নাপাওঁ। তাই লগত একেলগে চাকৰি কৰে বুলি গম পাওঁ। এই ঘটনা ফ্লেটৰ ভিতৰতে হৈছে নে বাহিৰত হৈছে? ফ্লেটত চিৰিত হৈছে, ভিতৰত ঘৰৰ ভিতৰত ৰুমত হোৱা নাই। তাই চিৰিত এই ল'ৰাটো লুকাই আছিল ওপৰত, ল'ৰাটো ওপৰত লুকাই আছিল, সি তাইক তোৰ পাছলৈ এটা আনিব গৈছিল, যাই উঠি উঠাৰ লগে লগে তাইক লগে লগে ওপৰৰ মানুহে চুৰি এখন দি আছিল, এই লগত বন্ধু তাইক মাতি আনিছে যে এনেতেনে কথা যে এই ল'ৰাটো অলপমান দিগদাৰ কৰি আছে, গোটেই অলপ দেৰি থাক। সি চাজ বহিছে ভিতৰত একেলগে, বহাল অকণমান দেৰিৰ পিছত সি তাই চিঞৰ বাখৰ আৰম্ভ কৰিছিল, সি দৌৰ মাৰি ওলাই বচাব গৈছে। এই সময়ত ফ্লেটটো কোনো নাছিল নেকি? ফ্লেটটোৰ সেই চিৰি বা সেই ফ্লেটটোৰ সেই সময়ত মানুহবিলাক ভিতৰত সোমাই থাকে, আজিকালি ফ্লেটৰ ভিতৰত সোমাই থাকে, চিট কোনো নাছিল এনেকৈ। CCTV আছিল নে ফ্লেটটো? CCTV নিশ্চয় আছিল। আকৌ ল'ৰাটোৰ নাম এতিয়ালৈ মই গম নাপাওঁ, তাতে কিবা কিবা বিভাগত কাম কৰে গম নাপাওঁ, তাইৰ লগত কাম কৰে বুলি গম পাওঁ, তাতে অফিচত কলেজত কৰে নে কলেজত হস্পিটেলত কাম কৰে, সেইটো মই গম নাপাওঁ। মই আজি এইটো হেৰাচমেণ্ট কৰি থকা বুলি গম পাইছোঁ হস্পিটেলৰ কি হয়, নাৰ্ছ নে কি হয়, কোনে তাই নাই নাই চাকৰি কৰে তাই, এনে সহকৰ্মী কি ক'লে সহকৰ্মী বুলি, সহকৰ্মী মানে তাতে কম কৰি হেৰাচমেণ্ট বহুত দিনৰ পৰা কৰিছে নিশ্চয়, তাই থানাত কেছ দিয়েছে বহুত দিনৰ পৰা কৰিবই লাগিব, কাৰণ দিছপুৰ থানাত কেছ দিয়া আছে। এতিয়া আৰক্ষীয়ে একো একচন নল'লে, তেতিয়া আৰক্ষীয়ে কোনে বেছি সোধা পোছা কৰা নাই বোধহয়, নহ'লে আজি ঘটনাটো হ'ব পালে হয় নেকি, তেওঁলোকে যদি ভালকৈ যদি তেওঁলোকে যদি গ'লে হয় পুলিচে ইনভেষ্টিগেশ্যন কৰিলে হয় তেনেহ'লে আমাৰ ঘটনাটো হ'ব নিশ্চয় নাপালে হয়। আপুনি আৰক্ষীৰ ব্যৰ্থতা বুলি ক'ব বিচাৰে? সেইটো মই এতিয়া আৰক্ষী ব্যৰ্থতা বুলি মই ক'ব নোৱাৰোঁ, আৰক্ষী নিজে বুজিব লাগিব আমি ব্যৰ্থতা বুলি। আজি দুদিন হ'ল এফআইআৰখন কেতিয়া দিছিল? দুদিন নিশ্চয় দুদিন হ'ল, মই ভালকৈ চোৱা দুদিন হ'ব নিশ্চয়। আপোনালোকে তাতে পুলিচ আছে, মই গুচি আহি হস্পিটেল লাগিব বুলি গুচি আছে। ল'ৰাজনে মাৰি উঠি তেওঁ পলাল নেকি? আহি পলাইছে, কোনোবাই দেখিছিল নে সেইটো সময়ত? দেখা পাইছোঁ দোকান চোকানবিলাক দেখা পাইছোঁ, পলাল দেখা পাইছোঁ। সেইটো বিষয়ে একো গম নাপাওঁ, সেইটো মই একো গম নাপাওঁ কিয় কাৰণে, খালি মোৰ ভাগি নহয় মোক মাকে ফোন কৰাৰ কাৰণে মই গৈছোঁ, কিন্তু কিমান দিনৰ আগত কেনেকুৱা ঘটনা গম নাপাওঁ, আজিয়ে গম পালোঁ। এজাহাৰ যে দিছিলে কি কাৰণে দিছিল? মাক মাজে মাজে আহে, তাই চাকৰি কৰে, মাজে মাজে মাক গোৱালপাৰাত থাকে, মাক অহা যোৱা কৰে গোৱালপাৰা। সেয়া আন এগৰাকী মোমায়েক, তেখেতেও মন্তব্য কৰিছে যে যিগৰাকী যুৱতী যিগৰাকী যুৱতীক আঘাত কৰিছে ফ্লেটটোৰ আচলতে ভিতৰতে, ফ্লেটটোৰ চৌহদতে, ফ্লেটটোৰ তেওঁৰ নিজৰ কোঠাৰ পৰা বাহিৰলৈ ওলাই অহাৰ সময়তে এই ঘটনা সংঘটিত হৈছিল। এটা পাৰ্চেল, অনলাইন পাৰ্চেল এটা তললৈ ল'বলৈ অহাৰ সময়তে যিটো চিৰি আছিল সেই চিৰিত লুকাই আছিল আৰু চিৰিত লুকাই থাকি এই সমগ্ৰ ঘটনা সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে। প্ৰাঞ্জল অসীম, আপুনি লাইনত থাকক আমাৰ সৈতে। থুৰতে আমি পুনৰবাৰ দৰ্শকসকলক কওঁ যে অংকিতা দাস নামৰ এগৰাকী যুৱতী গুৱাহাটীত ফ্লেটৰ
খটখটিত আক্রমণ করা হয়েছে ফেটর প্রাতে একটা পার্সেল লোবলে নামি আহিছিল আর নামি অহার সময়তে তেওঁ আক্রমণ করা হয়েছে বর্তমান আরক্ষী উপস্থিত হয়েছে আরক্ষী বর্তমান উপস্থিত আরক্ষীর একটা বৃহৎ দল এয়া আরক্ষীর একটা বৃহৎ দল বর্তমান উপস্থিত হয়েছে হসপিটেলত বাতৰি সম্প্রচার করার পশন আরক্ষীর বৃহৎ দলটো তাত আহি উপস্থিত হয়েছে স্বাভাবিকতেই আরক্ষীর বাবে একটা ব্যর্থতা কারণ আরক্ষী থানাত গোচর দি থাকছিল সেই যুবতীগুলিয়ে বি বরুয়া হসপিটেলত কর্মরত আর বি বরুয়া কর্কট হসপিটেলত কর্মরত সেই যুবতীগুলিয়ে তেওঁর সেই হসপিটেলখনতে কর্মরত আন এজন যুবকর প্রতি আঙুলি টুয়া এখন এফআইআর দাখিল করে থাকছিলেই সেই যুবকজনে তেওঁক দীর্ঘদিন ধরে আমনি করে আছিল আজি প্রায় দুদিন তিনদিন পূর্বে এখন এফআইআর দাখিল করেছিল দিসপুর আরক্ষী থানাত কিন্তু হয়তো আরক্ষী বড় বিশেষ একটা তদন্ত নচলালে যার ফলত আজি এই ভয়ঙ্কর ঘটনাটি সংঘটিত হবলে পালে আর পোনপটিয়াক এয়া আরক্ষীর ব্যর্থতা বলে অভিহিত করেছে যুবতীগুলির পরিয়ালের লোকে পুনের কোথাও যুবতীগুলিক আক্রমণ করা হয়েছে ফ্লেটত থাকে আর সেই ফ্লেটের নামি অহার সময়ত যেটা খটখটির নামি আহিছিল সেই খটখটি এদিন নামি অহার সময়ত হঠাৎ খটখটির কাষত লুকাই থাকা সেই ঘাতকে আক্রমণ করলে ছুরীরে ডিঙিত আক্রমণ করেছে আর ছুরীরে হানি খুঁচি হত্যার চেষ্টা চলালে সমগ্র ঘটনা সন্দর্ভত এতিয়া আরক্ষীয়ে সেই যুবকজনক কেনেধরণে বিচারে সেয়াও হব লক্ষণীয় আর যুবতীগুলির স্বাস্থ্যর অবস্থা অসীম আমাক মোমায়কে জানা মতে বর্তমান সুস্থির বলে গম পাইছো আর কি তথ্য আছে যুবতীগুলির স্বাস্থ্য বর্তমান কেনেকুয়া নিশ্চিতভাবে এই ঘটনা যেটা যেটা সংঘটিত হয়েছিল তেখেতর যথেষ্ট আসলতে রক্তক্ষণ হয়েছিল কারণ ডিঙিত হাতত আর পেটত আঘাত করেছিল আমি যে খবর পাইছিলাম সেই খবর অনুসরি ডিঙিত আঘাত করেছিল কিন্তু তেখেতর পরিয়ালের লোকে জানা অনুসরি পেটতো আঘাত করেছে সমান্তরভাবে হাতত আঘাত করেছে আর ডিঙিত আঘাত করেছে গতি এই সমগ্র যদি দিকটলে চাও তেনেহলে কিন্তু কব লাগবে তেও হয়তো যদিও বা পরিয়ালের লোকে কৈছে কিন্তু তেও হয়তো বর্তমান সময় সংকটজনক অবস্থা থাকিব লাগে বলে কব লাগবে কারণ ইতিমধ্যে দেখিলে পাইছে অন ক্যামেরাত পুনপটিয়া সম্প্রচার মাজতে আরক্ষীর বৃহৎ দল ইয়াত প্রবেশ করেছে মহানগরের অপরাধ শাখার যেগুলি এসিপি সেই এসিপি গুলি উপস্থিত হয়েছে একটা বৃহৎ দল যেহেতু উপস্থিত হয়েছে এই দিসপুরস্থিত জি এন আর সি হাসপাতালত গতি যদি সুস্থ অবস্থা আছে তেনহলে বর্তমান সময়ত সেই যুবতীগীর আঘাতপ্রাপ্ত যুবতীগীর ভাষ্য গ্রহণ করব তারপরে হয়তো আরক্ষী পরবর্তী যুক্ত কাম কাজ সেই কাম কাজ সমূহ করব তদন্ত করব কিন্তু গুরুত্বপূর্ণ বিষয়টি হয়েছে প্রাঞ্জল যুবতীগীকে ইতিমধ্যে পরিয়ালের লোকে জানা অনুসরি মাত্র দুটা দিনের পূর্বে এজাহার দাখিল করেছিল গতি যদিহে দুটা দিনের পূর্বে এজাহার দাখিল করেছিল দুটা দিনের এই মুহূর্ত পর্যন্ত কেউ সেই যুবকজনের ক্ষেত্রে কোনো ধরনের ব্যবস্থা গ্রহণ নকরিলে যদিহে সেই যুবকজনের যুবকজনের উপর যদি কিনা ব্যবস্থা গ্রহণ করলে হেতেন তেনহলে হয়তো আজি বা এই মুহূর্তে এই ঘটনা সংঘটিত নহলে হেতেন গতি যেদরে পরিয়ালের লোকে কৈছে যে আরক্ষীর ব্যর্থতা ঠিক তেনেদরে আমিও যদি এই মুহূর্তে কোম আরক্ষীর ব্যর্থতা দিসপুর আরক্ষীর ব্যর্থতা কিন্তু দিসপুর আরক্ষীয়ে এই কথা মানি লবনে নলয় কারণ দিসপুর আরক্ষীয়ে বর্তমান পর্যন্ত মুখ খোলা এই ঘটনা সন্দর্ভত কোনো ধরনের মন্তব্য প্রদান করা নাই কোনো ধরনের এই মুহূর্ত পর্যন্ত দিসপুর আরক্ষীর ভারপ্রাপ্ত আরক্ষী বিষয়া বা আরক্ষী এই মুহূর্ত পর্যন্ত কিন্তু সংবাদ মাধ্যমের সম্মুখে অহা নাই সংবাদ মাধ্যমের সম্মুখে কোনো ধরনের মন্তব্য করা নাই কিন্তু দিসপুর আরক্ষী ইতিমধ্যে যেহেতু উপস্থিত হয়েছে এসিপি গড়ি উপস্থিত হয়েছে ক্রাইম ব্রাঞ্চের অপরাধ শাখার গতি ইয়ার পিছতেই হয়তো কিছু মুহূর্তের পিছতে আন বহু তথ্য লাভ করবা যাব কিন্তু অতিক জঘন্য ঘটনা অতিক বর্বর ঘটনা সংঘটিত হয়েছে কিন্তু লাগে মূল কথা রাইজক এতিয়া সেই প্রশ্নটোর উত্তর লাগে আরক্ষীর এই সোপা ঢিলা নীতি কিয় এখন এজাহার দাখিল করার পাছতো আরক্ষী সকল কিয় সহজভাবে নয় আরক্ষীর এই যেটা স্বভাব একাংশ আরক্ষীর এই যেটা স্বভাব একাংশ আরক্ষীর সেই স্বভাবটাই কিন্তু বহুতকে মৃত্যুর দুয়ার দলিলে লৈ যায় বহুতর জীবনের প্রতি সংশয় নমাই আনে নিজের কামর প্রতি একাগ্রতা নথকা একাংশ আরক্ষীর স্বভাব মানুষের গোচর সহজভাবে নোলা একাংশ আরক্ষীর স্বভাব গোচর এটা দিয়ার পাছত তার যে ধরনের তদন্ত চলাব লাগে সেয়া নকরা একাংশ আরক্ষীর স্বভাব এয়া দুর্ভাগ্যজনক জনসাধারণে এই কথা কই থাকে কিন্তু তেওঁলোকৰ কাষত যেতিয়া কথাবোৰ লৈ যোৱা হয় এক প্রকার ইটিকিং করে আরক্ষীর বিরুদ্ধে মাত পাতিলে একাংশ লোকে ইটিকিং করবলে ধরে আরক্ষীর হুয়ে বামে থাকা একাংশ লোকে বা সরকারের একাংশ লোকে যেটি অত্যন্ত দুর্ভাগ্যজনক আজি এজাহার দাখিল করার দুদিন পাছত এগারী যুবতীক হানি ঘুষি তারপরা সেই দুর্বৃত্ত আঁতরি গল আরক্ষীর এয়া চরম ব্যর্থতা নহয় জানো আরক্ষীর একটা বৃহৎ দল এতিয়া আহিছে হসপিটেলত উপস্থিত হওয়ার দৃশ্য দেখিছো কিন্তু যদি সঠিক সময়ত মুকদ্দমা করলেহেতেন তদন্ত চলালেহেতেন হয়তো আরক্ষী আজি এই যুবতীগুলির ক্ষেত্রে এনে একটা ভয়ঙ্কর ঘটনা কেতিয়াও নহলেহেতেন অসীম
সাউথ প্রাঞ্জল নিশ্চয়ভাৱে যদি আমি অসমীয়া দেখাৰ কথা কওঁ, অসমীয়া দেখাৰ কথা আছে সুৰগলে বুধি বৰষুণ গলে জাপে, গতিকে আৰক্ষীৰ ক্ষেত্ৰতো এই যি আত্মবাক্য হাৰি, এই আত্মবাক্য হাৰি আমি যোগ কৰিব পাৰোঁ বা এই আত্মবাক্য হাৰি প্ৰযোজ্য হয়, কাৰণ যেতিয়া দুটা দিনৰ পূৰ্বে যদিহে এজাহাৰ দাখিল কৰিছিলে তেনেহ'লে দিছপুৰ আৰক্ষীয়ে বৰ্তমান পৰ্যন্ত কিয় ব্যৱস্থা গ্ৰহণ কৰা নাছিল, যদিহে দিছপুৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন তেনেহ'লে আজি এই ঘটনা সংঘটিত নহ'লহেঁতেন। আৰু সমান্তৰালভাৱে ক'ব লাগিব দিছপুৰ আৰক্ষীয়ে বৰ্তমান পৰ্যন্ত মৌনব্ৰত পালন কৰিছে, মৌনব্ৰত পালন কৰাৰ অৰ্থ কি, মৌনব্ৰত পালন কৰাৰ এয়াই অৰ্থ নেকি যে দিছপুৰ আৰক্ষীয়ে এই সমগ্ৰ ঘটনা জানিছিল, সমগ্ৰ ঘটনাৰ বিষয়ে জ্ঞাত আছিল, তাৰপিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলতে এই ঘটনা সংঘটিত হ'ল, গতিকে দিছপুৰ আৰক্ষী বা মহানগৰ আৰক্ষীৰ ভুলৰ বাবে এই যুৱতীগৰাকীৰ এই ঘটনা সংঘটিত হৈছে নেকি বুলি বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। আৰু এয়া আমি নিউজ 18 প্ৰশ্ন উত্থাপন কৰা নাই, এয়া আমি সাংবাদিকে প্ৰশ্ন উত্থাপন কৰা নাই, বহু লোকে ক'ব বিচাৰে যে সাংবাদিকে প্ৰশ্ন উত্থাপন কৰে, নিজেই বিভিন্ন ধৰণৰ প্ৰশ্ন অৱতাৰণা সৃষ্টি কৰে, কিন্তু আমি সাংবাদিক হিচাপে প্ৰশ্ন অৱতাৰণা কৰা নাই, প্ৰতিগৰাকী লোকে এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰিছে, পৰিয়ালৰ লোকে প্ৰশ্ন উত্থাপন কৰিছে, গতিকে মহানগৰ আৰক্ষীৰ এয়া আচলতে সোপাঢিলা চৰিত্ৰ, যিখন মহানগৰ আৰক্ষীক চেণ্ট্ৰেল পাৱাৰ দিয়াৰ কথা কয়, চেণ্ট্ৰেল পাৱাৰ দিয়াৰ কথা কয় সেইখন মহানগৰ আৰক্ষীয়ে কিন্তু এই মুহূৰ্তত এই সোপাঢলীয়া পৰিৱেশ দেখিবলৈ পোৱা গৈছে, যাৰ ফলত মহানগৰ আৰক্ষীৰ ব্যৰ্থতা সম্পূৰ্ণৰূপে এই মুহূৰ্তত কিন্তু প্ৰকাশ পাইছে। কিন্তু কি ক'ব মহানগৰ আৰক্ষীয়ে, কি ক'ব দিছপুৰ আৰক্ষীয়ে, কি ক'ব, তেওঁলোকে মৌনব্ৰত পালন কৰাৰ বাহিৰে এই মুহূৰ্তত একো গত্যন্তৰ নাই, তেওঁলোকে পৰৱৰ্তী সময়ত হয়তো সেই দুৰ্বৃত্তটোক, কালপিতটোক হয়তো গ্ৰেপ্তাৰ কৰিব, শাস্তি প্ৰদান কৰিব, কিন্তু কি শাস্তি প্ৰদান কৰিব, কেইটামান দিন হয়তো জেলত থাকিব, তাৰপিছত হয়তো তেওঁ মুকলি আকাশৰ তললৈ আহিব, কিন্তু এয়াই হৈছে বৰ্তমান সময়ৰ পৰিৱেশ, বৰ্তমান সময়ৰ পৰিস্থিতি, বৰ্তমান সময়ত এটা অপৰাধীক কেনেদৰে আচলতে ৰক্ষণাবেক্ষণ দিয়া হয়, কেনেদৰে এটা অপৰাধীৰ ক্ষেত্ৰত নৰম আচলতে পন্থা অৱলম্বন কৰা হয় আৰক্ষীয়ে, সেই কথা কিন্তু এই মুহূৰ্তত সকলোৱে জানে, সকলোৰে বাবে নতুন কথা নহয়। কিন্তু যি কি নহওক মহানগৰ আৰক্ষীৰ জ্ঞাতসাৰে বা মহানগৰ আৰক্ষী বা দিছপুৰ আৰক্ষীত এজাহাৰ দাখিল কৰাৰ পিছত, দুটা দিনৰ পূৰ্বে এজাহাৰ দাখিল কৰাৰ পিছত এই সমগ্ৰ যি ঘটনা সংঘটিত হৈছে এই ঘটনা কিন্তু অতিকৈ দুৰ্ভাগ্যজনক। আৰু মহানগৰীত বসবাস কৰা মাক দেউতাকৰ বুকুৰ পৰা আঁতৰি আহি মহানগৰীত কৰ্মসূত্ৰে থকা, মহানগৰীত বিভিন্ন কাম কাজত থকা যিসকল যুৱতী আছে সেইসকলৰ বাবে কিন্তু এক ভয়াৱহ আচলতে সকীয়নীৰ স্বৰূপ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। নিশ্চয় অসীম, লাইনত থাকক আমাৰ সৈতে। নিয়োগ বাঢ়িছে, নতুন নতুন যুৱক যুৱতীক আৰক্ষীত লোৱা হৈছে, বহু সংখ্যক যুৱক যুৱতী আৰক্ষীত কৰ্মসংস্থাপন পাইছে, মানৱ সম্পদ বাঢ়িছে, তাৰপাছত আৰক্ষীৰ কিহৰ অভাৱ, তাৰপাছত আৰক্ষীয়ে মানুহক সুৰক্ষা দিব নোৱাৰাটো কেনেধৰণৰ অজুহাত, তাৰপাছত মানুহে স্বাভাৱিকতে প্ৰশ্ন তুলিব আৰক্ষীৰ ওপৰত কিয় এই ঘটনাবোৰ হৈ থাকে, তাকো এজাহাৰ দিয়াৰ পাছত সুৰক্ষা নোহোৱা হৈছে গুৱাহাটীত, এতিয়া গুৱাহাটীত অপৰাধীয়ে টিঘিল ঘিলাই ঘূৰি ফুৰিব পাৰিছে একমাত্ৰ আৰক্ষীৰ সোপাঢিলা নীতিটোৰ বাবেই। এই খবৰটোৰ ওপৰত আমাৰ দৃষ্টি নিবদ্ধ থাকিব, কিন্তু এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ।